সহযোগ করেছে রোলিক ইহা শো খুশিও কি হতে হ্যায় হাজার সেলিব্রেশন ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস রিল্যাক্স বাহামাস কিপ চিলিং কিপ ফ্লিপিং কি হল তোর গাটো এতিয়া কেনে? মোর গা বেয়া আছিল বলে তোক কোনে কলে? এ গম পাইছো আর দে, সুধিম সুধিম বলে সুধিবই পড়া নাই। কেনেকুয়া এতিয়া তোর গাটো? বিশেষ তেনেকুয়া একো হওয়া নাছিল নহয়, এতিয়া ঠিকই আছো দে। ডাক্তার ওসরলে যাওয়া কথা আছিল নহয়, কেতিয়া যাবি? যাম আর সোনকালে গৈ ডাক্তারক দেখুৱা আগে যা। সেইটো কথা সুধিবলে আহিছ তই? চিন্তা এটা হৈ নাথাকে জানো। কি যে অদৰকাৰী চিন্তাবোৰ কৰি থাকো নহয়। কেনেকে অদৰকাৰী চিন্তা হব? অদৰকাৰী এদে হব দে, পিছে সোনকালে ডাক্তৰ দেখুৱা। উফ, মই জানো তই এইবিলাক কথা চিন্তা কৰি থাকিব নালাগে, মই যাওঁ। এ কেলে বাৰু চিন্তা নহব? হব তেন্তে, তই থাক, তই চিন্তা কৰি থাক, মই যাওঁ, মোৰ কাম আছে। লাজ কৰিছে কাইনো বাৰু মোৰ আগত লাজ কৰিব লাগেনে? মহে জানো খবৰটো শুনি কিমান শান্তি পাইছো। বাইদেউক মাত এষাৰ লগাই যাওঁগৈ। মোৰ তোমাৰ লগত কথা এটা আছে। আপুনি কাজী মই মনত পৰিছে, মই তোমাৰ লগত কথা পাতিব বিচাৰো। মোৰ একো কথা পাতিব লগা নাই, মই একো বেয়া ভাৱত কথা পাতিব বিচৰা নাই বন্ধু। যি ভাৱতেই নহওক মই আপোনাৰ লগত কোনো কথা নাপাতো, আৰু আপোনাৰ লগত কথা পাতিব লগা মোৰতো কোনো কাৰণেই নাই। তোমাৰ নাই, মোৰ আছে। ইয়াৰ নিশ্চয় কিবা এটা গড়বড় আছে, মই শিয়োৰ। মা, ও মা, মা, ও কি হলো?
দাদাই জাননে গোটেই ঘৰটো ঘূৰি ফুৰিছে। কিয় জানো? কাৰোবাক বিচাৰি থকা যেন লাগিল। কাক বা বিচাৰিছে আৰু সিহে জানে। উফ, তই তাৰ ওচৰতে থাকিব লাগে, মোৰ ওচৰত আকৌ কিয় আহিল? আৰে তোক কথাটো ক'বলৈ আহিলো আকৌ। ইছ ৰাম, সি যদি ওলাই যায় গম পাবি। নাযায়, দৰ্জাখন মাৰি থোৱা আছে নহয়। সি দৰ্জা খুলিব নোৱাৰে নেকি? যা তই। এই কথাটো ভবাই নাছিলো নহয়, মই গৈছো ৰ। ৰাম যা অ। আমাৰ ঘৰত আপুনি কি কৈছে? কিয় থাকে আমাৰ ঘৰত? কি হয় আপুনি? আপোনাক মই চিনি পাওঁ, কিন্তু মই মনত পেলাব পাৰোঁ। আপুনি একো নকয় কিয়? কম, পাছত কম। ফাৰ্মলৈ কিয় যোৱা? ইমান দিনে লোকৰ মানুহে কাম চাই আছে, এপাক গৈ অহাটো ভাল হ'ব নেকি? ইয়াৰ কথা সকলোৱে জানেই, আমিও যদি কোনো নাযাওঁ লোকৰ মানুহে ইমান ভালকৈ কাম নকৰিব নহয় মা। নাই নাই, তেওঁলোক আমাৰ বিশ্বাসী মানুহ। তথাপিও মই গ'লে মালিকৰ মানুহ কোনোবা আহিছে বুলি তেওঁলোকে সাহস পাব। সেইটো হয়, কিন্তু কি ফাৰ্ম চাবলৈ তুমি জানো? ফাৰ্মৰ কথা কিবা জানা? নেজানিলেও কিবা এটাতো চাব পাৰিম। ঠিক আছে দিয়া, যাব খুজিছা যেতিয়া যোৱা, বেছি সময় নকৰিবা দেই। হ'ব, নকৰোঁ। এতিয়াই যাবানে? অলপ দেৰিকৈ যাওঁ। ঠিক আছে, ঠিক আছে। আহক ভিতৰলৈ। নাই, এতিয়া নাযাওঁ, কথা পতা হ'ল যেতিয়া মই আৰু গৈ থাকোঁ। এনেকৈ বাহিৰৰ পৰা গুচি গ'লে বেয়া লাগিব নহয়। মই এতিয়া ডিউটিতহে আছোঁ, এদিন আলহী হৈ আহিম বাৰু দিয়ক। ঠিক আছে তেন্তে, আহিছোঁ। অ, আৰু এটা কথা। হয় কওকচোন। ডক্টৰ ভাৰ্গৱক এবাৰ লগ কৰোঁ, পাৰিলে তেখেতকো কথাটো কওঁ। তেখেত থাকিলেতো ভালেই হয়। সেইকাৰণে ভাবিছোঁ, তেখেতৰ লগতো বাকী সকলো কথা পাতিছোঁ, কিন্তু আৰু অলপ পাতিবলগীয়া আছে। ঠিক আছে বাৰু, আহিছোঁ বাৰু। হয়, ফাৰ্মত কিবা হৈছে নেকি বাইদেউ? নাই নাই অ, একো হোৱা নাই। নহয়, মই মানে ফাৰ্মৰ কথা একো নাজানোৱে আৰু ভাগ ল'বলৈ খোজা নাই, কিন্তু কিবা হৈছে বুলিহে সুধিছোঁ। ফাৰ্মৰ কথা যে তুমি একো ভাগ নলওঁ বুলি কৈছা, কিয় নল'বা? তুমিও ল'ব লাগিব। যিটো কামত মই ভাগ নোলোৱাকৈ ভালকৈ চলি আছে, সেইটো কামতনো মোৰ ভাগ ল'বলৈ কি দৰকাৰ? ল'ব লাগিব ৰাণী, কাৰণ ফাৰ্মখন আমাৰ সকলোৰে, তোমাৰো মোৰো। মোৰ? বাৰু হ'ব দিয়া, এইটো বিষয়ত আমি এতিয়া ইমান কথা পাতি নাথাকোঁ, এইখিনিতে সামৰিছোঁ। ফাৰ্মত কিবা হৈছে বুলি তুমি চিন্তা কৰি থাকিব নালাগে, মই এনেই খবৰ ল'বলৈহে গৈ আছোঁ। এতিয়া আচল কথাটো শুনা, তোমাক আজি ডাক্তৰৰ ওচৰলৈ নিয়া কথা, নিবই চাগে। এতিয়া মই কি কৰিম? সেইটোকে ক'ব খুজিছোঁ, কিবা এটা বুদ্ধি কৰি নেযাওঁ বুলি ক'বা, কাৰণ ডাক্তৰৰ ওচৰলৈ গ'লে তুমি ধৰাত পৰি যাবা। তুমি ভাল খবৰ এটা দিবা বুলি মাহঁতে বহুত ফূৰ্তি কৰি আছে, আকৌ বেয়া হৈ যোৱাটো মই নিবিচাৰোঁ। আজি তাৰ পৰা আহি লওঁ, তাৰ পাছত চিন্তা কৰিম কিবা এটা কৰিব লাগিব। এতিয়া মই গৈ থাকোঁ, থাকা।
খা, এতিয়া মই কি কৰিম? ডাক্তৰৰ ওচৰলৈ নিলে? নাই নাই, বাইদেউ কোৱা নিচিনা কিবা এটা বাহানাই কৰিব লাগিব। যিশুৰাজ দাদা, তুমি কিবা কামত ব্যস্ত আছা নেকি? ফাইলটো চাই আছিলোঁ। সেইবোৰ বাদ দিয়া, এতিয়া তুমি পটাপট ৰেডি হয়, এফালে যাব লাগে। কলৈ? চন্দালী ফাৰ্মলৈ গৈছে। তাই নিশ্চয় এই কথাবোৰ জানিবৰ কাৰণে গৈছে। এই ল'ৰাটোতো ইয়াত উৎপাত কৰি আছে, চন্দ্ৰাক অকলে তালৈ পঠাব নোৱাৰি। হা, কোনে কি ভাৱ লৈ থাকে ক'ব নোৱাৰি নহয়। তাই ওলাই আহিলে, তুমি তাইক লগ ধৰি পটাপট তাইৰ লগত যোৱা। হ'ব, ঠিক আছে, যোৱা। মই হ'লে এইবোৰ কথা ভাল পোৱা নাই দেই। ও মা, কিজানিবা ভালেই হয়। তইনো কথাটো বুজিবলৈ কিয় চেষ্টা কৰ? আৰু যদি নহয়? মোৰ মতে একো ভাল নহ'লেও বেয়া কিন্তু একোৱেই নহয়। যদি কিবা কাৰণত বেয়া হয়, আমাৰহে লোকচান হ'ব, বেলেগৰ কিন্তু নহয়। কথা সাৰ, তই ভালকৈ ভাবি চাবি। চাইছো মা, আৰু মোৰ মতে একোৱেই বেয়া হ'ব নালাগে। আৰু পাৰ্চনেলি মই ভাগৱত ছাৰৰ লগতো এই বিষয়ে কথা পাতিছোঁ, তেওঁ কথাটো বেয়া পোৱা নাই। অঁ, আৰু এটা কথা। কি? আজি বোলে তাই ডক্টৰৰ ওচৰলৈ নাযায়। কিয়? এই ৰাতি বোলে কিবা এটা সপোন দেখিলে, সেইকাৰণে ভয় খাই আছে, ওলাই যাবলৈকে মন কৰা নাই। এতিয়া তাইৰ সপোন মতেহে আমি চলিব লাগিব। চলিবলৈ দিলেহে চলিব। কিন্তু কথাটো হ'ল, আজি মোৰো যাবলৈ মন যোৱা নাই, আৰু নিবতো ময়েই লাগিব। আচলতে আজি এই কথাটোৰ কাৰণে মই খুবেই এক্সাইটেড হৈ আছোঁ। আজি নালাগে দে, কাইলৈকে লৈ যাওঁ, এইখিনি কাম শেষ কৰি লওঁ আগতে। ন, হ'ব দে। মানুহজনীক লগ পাম বুলি ভাবিছিলো। মানুহজনী নাই নেকি? কোন মানুহ? আমাৰ ঘৰত যে থাকে সেই মানুহজনী। সেই মানুহজনী কোন ৰাণী? বাইদেউৰ কথা সুধিছে, কি বুলি কম মই? কোন? তেওঁ আমাৰ ঘৰৰে মানুহ। আমাৰ ঘৰৰ? কোন হয় আমাৰ ঘৰৰ? হয় আৰু দিয়ক, কোনোবা। তেওঁক মই চিনি পাওঁ চিনি পাওঁ লাগিছিলে, কিন্তু কোন হয় মই মনত পেলাব পৰা নাই। কেলেনো আপুনি মানুহজনীৰ লগত লাগি আছে? মনত পেলাব নোৱাৰি মই কিমান কষ্ট পাই আছো মইহে জানো। লাহে লাহে সকলো মনত পৰি যাব। মানুহজনীক লৈ ইমান চিন্তা কৰি থাকিব নালাগে। আপুনি চাহ খাব নেকি? অঁ, খাম। মই লৈ আহিছোঁ, ৰ'ব। মানুহজনী কোন? কিয় মই মনত পেলাব পৰা নাই? কোন হয় মানুহজনী? বৌ, মোক চিনি পাইছে নহয়? আচ্ছা, ফাৰ্ম চাবলৈ আহিছে নহয়? অঁ, আহক আহক। ছাৰ কওক, আজি পাছবেলাটো ছুটি ল'ব পাৰিম নেকি? আজি নোৱাৰিব নহয়। মানে ছাৰ, মই কালি আপোনাক কোৱা নাছিলোঁ যে আজি আমাৰ বিশেষ কাম আছে বুলি? অঁ হয় ছাৰ, মই কথাটো পাহৰিয়ে গৈছিলোঁ। কালিলৈ গোটেই দিনটো লাগিলে ছুটি লওক, আজি মোক আপোনাক প্ৰয়োজন আছে। হ'ব ছাৰ, মই কিবা এটা মেনেজ কৰিম। অ'কে, ঠিক আছে ছাৰ। Thank you.
ৰবা। Rolik, yahan show khushiyon ke hote hain hazar celebration. Candid dusting powder, one expert solution for foreskin problems. Relax the Bahamas, keep chilling, keep flipping.